নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি পুনৰ আপোনালোকৰ বাবে এই ভিডিঅ'টিত অসম চৰকাৰৰ ফালৰ পৰা মুকলি হ'বলগীয়া নতুনকৈ কিছুমান চাকৰিৰ খবৰ আজি এই ভিডিঅ'টিত আপোনালোকৰ বাবে লৈ আহিছোঁ। হয় বন্ধু বান্ধৱীসকল, আজি পুনৰ আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ আছে, যিটো খবৰ আপোনালোকৰ আসাম পুলিচৰ ফালৰ পৰা আহিছে যে অসম চৰকাৰৰ ফালৰ পৰা যি 22,000 নতুন পদ দিবলগীয়া আছে তাতে তেওঁলোকে অসম পুলিচৰ চাকৰিৰ কথা আজি উল্লেখ কৰিছে। যে আজি অসমৰ মুখ্য ডাঙৰীয়া কৈছে যে অহা 7 অক্টোবৰ তাৰিখে পুনৰ 5,000 নতুন পদ আপোনালোকৰ আসাম পুলিচত মুকলি কৰিব। গতিকে কথাটো কিমান দূৰ সত্য হয় আপোনালোকে মুখ্যমন্ত্ৰী ডাঙৰীয়া যিটো ভিডিঅ' ক্লিপ আছে ভিডিঅ'টো চালে আপোনালোকে সবিশেষ তথ্য এই ভিডিঅ'টিত গম পাব। গতিকে বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই থাকিবৰ কাৰণে আপোনালোকে শেষলৈকে চাব, লগতে ভিডিঅ' লাইক কৰিব, লগতে আপোনাৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। চ' ফ্ৰেণ্ডছ, আজিটো পলম নকৰি বলক আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ। অসম আৰক্ষীত যোগদান কৰা এই আৰক্ষীৰ জোৱানসকল এটা স্বচ্ছ আৰু নিকা যোগদান প্ৰক্ৰিয়াৰ মাজেৰে যোৱা বছৰ তেওঁলোকে প্ৰশিক্ষণত যোগদান কৰিছিল আৰু আজি তেওঁলোকে প্ৰশিক্ষণ শেষ কৰি অসম আৰক্ষীত আনুষ্ঠানিকভাৱে যোগদান কৰিলে। অহা কিছুদিনৰ পিছত আমি অসম আৰক্ষীত নতুনকৈ ৰেইজ কৰা বা নতুনকৈ আৰম্ভ কৰা 4টা কমাণ্ডো বেটেলিয়নৰ জোৱানসকলৰো দীক্ষান্ত সমাৰোহ অনুষ্ঠিত কৰিম। ভাৰতীয় সেনাৰ অধীনত তেওঁলোকে ইতিমধ্যে প্ৰশিক্ষণ লৈ আছে আৰু অহা কিছুদিনৰ পিছত শেষ প্ৰশিক্ষণৰ বাবে তেওঁলোকে দেৰগাঁৱৰ লাচিত বৰফুকন একাডেমীত উপস্থিত হ'ব। অহা 7 অক্টোবৰ তাৰিখে আমি অসম আৰক্ষীৰ বিভিন্ন পৰ্যায়ৰ 5,000 আৰু নতুন পদ নিযুক্তিৰ বাবে মুকলি কৰি দিম, যাতে অসম আৰক্ষী এটা ৰিক্ত স্থলযুক্ত, য'ত খালী ভেকেঞ্চি নথকা এটা আৰক্ষী বললৈ ৰূপান্তৰ হ'ব পাৰে। এই 7 অক্টোবৰত আৰু 5,000 পোষ্ট ওলাব আৰু মই আগতে কোৱাৰ দৰে অক্টোবৰত 22,000 ওলাব, 1,00,000টো পাৰ হৈ যাব, এতিয়া 1,10,000লৈকে গতি কৰিব। চ' বনমানীসকল, গতিকে আপোনালোকে নিশ্চয় মুখ্যমন্ত্ৰীৰ যিটো ভিডিঅ' ক্লিপ আছিলে সেইটো চাই নিশ্চয় গম পাইছে যে অহা 7 অক্টোবৰ তাৰিখে পুনৰ আসাম পুলিচত নতুনকৈ 5,000টাকৈ নতুন পদ মুকলি কৰিব, যিখিনি পোষ্টৰ কাৰণে আমাৰ বাকী থকা সকলো ল'ৰা ছোৱালীয়ে আবেদন কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকলে যিমান যি কষ্ট কৰি আছে সকলো কষ্টৰ ফল এতিয়া 7 অক্টোবৰ তাৰিখে পুনৰ এই 5,000 পদত ওলাই পৰিব। গতিকে বন্ধু বান্ধৱীসকলে যদি আবেদন কৰিম ভাবি আছে তেন্তে অহা 7 অক্টোবৰ তাৰিখে এই পোষ্টখিনিৰ কাৰণে যিটো বিজ্ঞাপন মুকলি হ'ব তাত আপোনালোকে দেখা পাব কেনেকুৱা ধৰণৰ পোষ্ট কি আহিব। গতিকে সকলোখিনি কথা পাবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে যদি আজি চাই ভাল পালে এটা লাইক কৰিব, লগতে আপোনালোকৰ বন্ধু বান্ধৱীলৈ ভিডিঅ' পাৰে শ্বেয়াৰ কৰিব, যাতে সকলোৱে আজি এই তথ্যখিনি ভালদৰে গম পায়। গতিকে বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম, জয় আসাম পুলিচ।